কিবা খাবা খাইছে কল চল কল দিব লাগে আৰু একো নাই মা একো নাই একো নাই হাই ফ্ৰেণ্ডছ মই এতিয়া দৌলগোবিন্দলৈ গৈ আছোঁ দৌলগোবিন্দ হ'ল আমাৰ শ্ৰীকৃষ্ণৰ মন্দিৰ এতিয়া মই দৌলগোবিন্দত গৈ ভিডিঅ' কৰি গৈ আছোঁ এতিয়া মই যোৱাৰ পিছত আপোনালোকক মন্দিৰটো দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক ফ্ৰেণ্ডছ আমি দৌলগোবিন্দ মন্দিৰ আহি পালোঁ এতিয়া মই আপোনালোক গৈ আছোঁ দৌলগোবিন্দ পালোঁ আহি এইবিলাক টেম্পু ষ্টেণ্ড দৌলগোবিন্দৰ দোকান মই অলপমান চাকি ধূপ লৈ লওঁ দোকানত মই দৌলগোবিন্দৰ মন্দিৰত আহিছোঁ বহুত আহল বহল বহুত ভাল লাগে এইবিলাক এতিয়া চবেই আহিছে ইয়াতে মুখ্যমন আজি খুব বেয়া হৈ গ'ল তাৰপিছত চাওঁ বেয়া ইয়াৰ ডাঙৰ বৃহৎ মন্দিৰ আমাৰ মুখ্যমন্ত্ৰীৰ মানুহ বহুত ভাল লাগিছে আপোনালোকো আহিব উত্তৰ গুৱাহাটীত আছে দৌলগোবিন্দ মন্দিৰটো
আৰু কমিটি ভাল আৰু ইয়াতে বহুত একেলগে আপোনাৰ 100 200 300 400 500 যিমান মানুহে সবকে একেলগে ভোগ প্ৰদান কৰে এই মন্দিৰটো ঠিকে আপোনালোক আহিব ভাল লাগিব চাই যদি আপোনালোকৰ এই জলগোবিন্দৰ মন্দিৰটো চাই ভাল লাগিছে তেতিয়াহলে আপোনালোকে আহিব এটো উত্তৰ গুৱাহাটীত অৱস্থিত জলগোবিন্দৰ মন্দিৰ বহুত ডাঙৰ শ্ৰীকৃষ্ণৰ মন্দিৰ ইয়াতে দোল উৎসৱ পালন কৰা হয় আৰু সদায় ভক্তৰ সমাগম থাকে আৰু আজিলৈ মই এইখিনিতে সামৰিছোঁ যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়া মোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই সামৰিছোঁ জলগোবিন্দলৈ আহোঁতে এইবিলাক দোকান পোহাৰ এইবিলাক দেখিলোঁ গাড়ী মটৰ দেখিলোঁ এইবিলাক প্ৰাকৃতিক দৃশ্য আহি থাকোঁতে মন্দিৰলৈ এইবিলাক দৃশ্যসমূহ দেখা পোৱা যায় আগে আগে গাড়ী গৈ আছে এইবিলাক এইবিলাক আৰু বিভিন্ন ধৰণৰ মন্দিৰ এয়া ডাঙৰ মন্দিৰ দুৰ্গা পূজা পাতিছে ৰভা পাতি আছে দুৰ্গা পূজাৰ কাৰণে আজি ৰভাবিলাকো দিছে গোবিন্দ শ্ৰীকৃষ্ণৰ মন্দিৰ সেইকাৰণে ইমান জাক জমকতা কৰা নাই কৃষ্ণৰ দৌল উৎসৱতহে ইয়াতে জাক জমক জাক জমকতা কৰা হয় ৰাস্তাবিলাক ভাল আজি সপ্তমী কাৰণে আমি সপ্তমীৰ দিনাই ওলালোঁ দৌল গোবিন্দলৈ দৌল গোবিন্দটো শ্ৰীকৃষ্ণৰ মন্দিৰ হয় ইয়াতে বহুত ভক্তৰ সমাগম হয় 12টাত ভোগ দিয়ে আপোনালোকে খিচিৰিও দিব পাৰে পায়স দিয়ে ইয়াত মেইনকে সকলোকে দিয়ে যিমান ভক্তগণ আহে সকলোৱে ইয়াত খিচিৰি খাবলৈ পায় আপোনাৰ গুৱাহাটীৰ পৰা ফেৰীৰেও আহিব পাৰি এই দৌল গোবিন্দলৈ আৰু আমিনগাঁৱেৰে ৰাস্তা আছে সেইফালে আপোনালোকে চাব আমিনগাঁৱেৰে ৰাস্তা আছে সেইফালে গাড়ী লৈ বাইক লৈ এনেকুৱাও মানুহ আহে টেম্পু আহে ইয়াত সেইফালে ব্ৰহ্মপুত্ৰ বিচখন দেখা নদীখন দেখা পোৱা যায় ব্ৰহ্মপুত্ৰ নদীখন দৌল গোবিন্দ মন্দিৰটো ব্ৰহ্মপুত্ৰৰ পাৰত দৌল গোবিন্দ মন্দিৰটো এতিয়া এইবিলাক দুৰ্গা পূজাৰো হেৰি দিয়া আছে এইফালে বিভিন্ন ধৰণৰ দুৰ্গা পূজা দেখুওৱা হৈ আছে ফেৰীৰে আহে ফুটফুটি আহে দৌল গোবিন্দলৈ পাণ বজাৰৰ আপোনাৰ পাণ বজাৰ যিটো জাহাজ ঘাট ফেঞ্চি বজাৰৰ জাহাজ ঘাটৰ পৰা ফেৰীৰে আহিব পাৰি আৰু যদি ৰাস্তাৰে অহা হয় তেতিয়াহ'লে গুৱাহাটীৰ পৰা আহিলে ব্ৰিজ পাৰ হৈ আহিব লাগে শৰাইঘাটৰ ব্ৰিজখন পাৰ হৈ আমিনগাঁও ৰাস্তাৰে দৌল গোবিন্দত অহা হয় গতিকে আপোনালোকে আহিব প্ৰাকৃতিক সৌন্দৰ্য বহুত আছে ইয়াতে আৰু ফেৰীৰে আহিলে আপোনালোকে নদীখনো উপভোগ কৰিব পাৰিব আমি আজি ব্ৰিজ পাৰ হৈ আহিছোঁ শৰাইঘাটৰ ব্ৰিজ গতিকে আমি শৰাইঘাটৰ ব্ৰিজেদি অহাৰ কাৰণে আমি নদীৰ ভোগ কৰিব নাপালোঁ নদীৰ যিটো আনন্দ নদীৰে অহা যিটো ফেৰীৰ আনন্দ সেইটো আমি আজি ল'ব পৰা নাই এইখন ফেকাল্টি মানে ৱাল দিয়া আছে আৰু এইফালে আই আই টিও আছে গোবিন্দ হোটেলৰ মানে এই ফেকাল্টি এতিয়া মই কেম্পাছৰ ভিতৰত নাই গতিকে ৱালখনকে দেখাই দিছোঁ আপোনালোকক ফেকাল্টি হায়াৰ ছেকেণ্ডেৰী স্কুল আই আই টিৰ গেটটো আগত আছে আই আই টিৰ বেক চাইডটো এইটো এইখিনি মানে কোম্পানীও আছে বহুতকেইটা আৰু এইখন আই আই টিৰ বেক চাইডৰ গেটখন কে ভি আই আই টি এতিয়া গতিকে পৰিৱেশবিলাক ভাল বহুত উন্নত এয়া আপোনালোকে চব গেটখন এইবিলাক দক্ষিণা হওঁতে দেখিবলৈ পোৱা যায় ইমান ধুনীয়া লাগে আমিনগাঁও এই উত্তৰ গুৱাহাটীৰ
Blue Hills, Nila Pahar, Okhomor Pahar Burok, Blue Hills buli kua hoy. Uttor Guwahati ahute ei pahar homo upobhog koribole kua jay. Dol Gobindor Sri Krishna Mandirat ebar holo darshan di ahi apnaloke nijake dhonno koribo monto bhal lagibo prafullo lagibo gotike apnaloke ahibo ahi sai aro mor video tu kenuka lagile apnaloke like share aro subscribe kori dibo gotike friends moi video tu aji Dol Gobindor loi ja video tu hamorisu apnaloke jodi apnalokor jodi bhal lage like share aro subscribe kori dibo. Terima kasih.